dragging. Yeah. I don't wanna skip steps, you know that. So if you're with it, then say yeah. I just. Hello everyone. Agar video tuh mau line dulu dok apa apaan log dekhoan hasilu aru itu video tuh mau ya dekhi seniman manu aru man pisot jam ya su aru. Area আমি আগুয়া আগুয়া আহি আছো আৰু ইয়া এখিনি ঠাই হৈছে সাকি বন্তি জ্বলোৱা ঠাইখিনি আৰু তাৰ লগতে আছে হিবলিংগ আগফালে আৰু ঠাইখিনি চাওকচোন ইমান ধুনীয়া লাগি আছলতে পৰিবেশটোৱে বহুত ধুনীয়া চাৰিওফালে পাহাৰ আৰু মাজতে মন্দিৰটো আৰু ইয়াৰ মানুহৰ মুখত শুনামতে ইয়াত মন্দিৰ বনাব লৈছিল কিন্তু হাতেয়ে ইয়াত মন্দিৰ বনাব নিদিয়ে আচলতে শিৱনে ইয়াত মুক্তমনে বিচাৰ কৰি থাকিব বিচাৰে আৰু ধ্যান কৰি থাকে সেইটো মানুহৰ মুখত শুনা পাইছোঁ আৰু আৰু দেখিছে নহয় তে আচলতে ঠাইখিনি থাকিলে এনেকুৱা লাগে সঁচাকৈ এইখিনি ঠাইত ভগৱান আহে যেন এনেকুৱা অনুভৱ হয় আৰু যদি আপোনালোকে ইয়াৰ ফাস্ট খণ্ডটো চাব বিচাৰিলে মোৰ চেনেলত চাব আপোনালোকে পাই যাব আৰু মই লিংকটো দি দিম যদি আপোনালোকে চাব বিচাৰে ইয়াৰ পার্ট 1 টো আপোনালোকে চাব পাৰিব আৰু ভিডিওটো হেকলে চাই থাকিব বহুত ধুনিয়া পৰিবেশ আপোনালোকৰ মন সঁচাকৈ বহুত ভাল লাগি যাব আপোনালোকে ভিডিওটো হেকলে চাই থাকিব
Hampu pani haboy. Wow. Kitunya. Oi be khante. Eta thaki jao lagise bahut thanda. Kita akan melihat mana besi yang harus keluar bisa terasa satu warna jelas. Macam kol, sok. Hari ini kita akan lihat ini. Aku pelu Ganesh Mandir itu. Hari ini aku bawa berbusta sih. Berbusta kau di sebelah. Ya itu apa tuh sebetulnya bahut harga lagi sih kok asal dia bahut apa aja
মই ব্রেক রাখিব পৰা নাই মানে উফ উফ বহুত হয় মই ব্রেক রাখিব পৰা নাই এইটো দুঠতে এতিয়া বহুত ভাগ লাগিছে আৰু আমি এতিয়া একেবাৰে তল আহি পালোহি আৰু গাড়ী পাৰ্কিঙৰ সুবিধা সুবিধাও বহুত ভাল হয় আপোনালোকে আহিব পাৰে আচলতে গড়চুকৰ পৰা পামহি চাইড হয় আহি গ'লে পাই যায় ভিতৰত অলপ সোমাব লাগে গেট আছে ভীমা শংকৰ দেৱালয় বুলি ক'লে দেখাই পাই যাব আপোনালোকে একেবাৰে তল পালোহি আমি ইয়াৰ পৰা প্ৰায় 1 কিলোমিটাৰমান খোজকাঢ়ি গ'লো আৰু ওপৰত বহুত দোকান আছে